মোৰ অতি প্ৰিয় কবি বন্ধু গকুল পায়েঙৰ এটা কবিতা পঢ়িম। কবিতাৰ শিৰোনাম ভঙা আইনা। ভঙা আইনা, প্ৰান্তৰ পৰা গুৰিলৈকে ফাটি যোৱা এখন দাপোন, এসময়ত গোটা, এতিয়া চিৰদিনৰ পৰা ছিন্ন ভিন্ন হৈ পৰিছে। ই এটা মুখ ধৰি ৰাখিছিল, এটা ক্ষণস্থায়ী সত্য, এতিয়া চুৰি যৌৱনৰ দৰে চোকা ছিন্ন ভিন্ন। প্ৰতিটো টুকুৰাই বেলেগ বেলেগ দৃষ্টিভংগী প্ৰতিফলিত কৰে। হাঁহিৰ বোধ উজ্জ্বল দিনৰ, ভাঙি যোৱা কাঁচ একেই, মিছা হ'ব নোৱাৰে। পোহৰ বেকা কৰে, তোমাৰ নাম পাহৰি যায়। এসময়ত যিটো স্পষ্ট আছিল এতিয়া স্পষ্ট নহয়। এটা ভাঙি যোৱা ফুচফুচনি, কোনেও শুনিব নোৱাৰে। আইনাকণ ভাঙি যায়, কিন্তু তথাপিও ই দেখে স্মৃতিৰ নিস্তব্ধ বিষ। তথাপিও সেই ফাঁটবোৰত এক অদ্ভুত নতুন শিল্প, ভঙা হৃদয়েৰে নিৰ্মিত এটা মোজাইক। কাৰণ যদিও বিকৃত আৰু ছিন্ন ভিন্ন হৈ পৰিছে, এতিয়াও ই পোহৰক আংশিকভাৱে প্ৰতিফলিত কৰে।